my dear friends and students, aji moi video tu class 10 maths or chapter 4 or exercise 4.4 or question number 3 to karam aru iar agor video burat moi ei chapter or baki geta exercise question korai didisu aru ei exercise or question 2 loike korai didisu je geta link moi video tu description at didim tumaloke sai loba aru soa bahutu geta chapter itimoddhe korua hoi geise je geta link u video tu description at pai jaba etia ha question tu start koru soa question e ki koise Question a coise je, prostot koi dig, dugun huakoi, ehon ayotakar amor bagisar, prostut koratu, hombob hovone, jate yar, kali, 800 borgometer, hoi, jodi hombob, yar digaru prostolua. So a question a kikuise, mobal de rebujaesu. So a question a coise je, ehon ayotakar amor bagisar kota, jodi hombob hoi to ami digaru prostola bolage, yaragote coise je, ehon ayotakar amor bagisase. Jihonor Dorilua di Econ Dorisomoi, Jihonor Prosto Coise J, Jiman Hobo, Dick Tar Dugunobo, Tanola Moidorillo Prosto X, Tanol Prosto X Hole, Dick Kiman Hobo, Dick Twice X Hobo. Arukoi Diseje, Bagisa Honor, Kalioise, 800 meter square, Borgometer Quise, Manimeter Square. It is so. Each equation is Jigita measurement dias a Kali 800 meter square aru. Prostot ke dig dun, enequa ketrot, ehon amor bagisa, enequa amor bagisa, e measurement diami, prostut koribo parim neke to hudise, jodi hombob hoi, then only yard digaru, bagisa honor digaru, prostula bolag. Etiaswa, etu hombob hobone, amor bagisa to yar kora, etu ami check koribolo, potomoteta, homicoron bonabola, homicoron bonabo carne, potomote doribolagi, but only to dorim, je prosto ex dorisu, yate buzaute genuca dorisu. ঠিক তেনেদৰে ধৰিলম প্ৰস্থ x আৰু প্ৰস্থ যদি x হয় দিক কিমান হ'ব 2x কাৰণ কোৱেশ্চনে কৈ দিছে যে প্ৰস্থ যিমান তাতকে দিক দুগুণ তেনেহলে প্ৰস্থ x হলে দিক 2x হ'ব ইয়াতে মই ধৰিলম ইতিসুৱা যিখিনি কথা তোমালোকক বুজাইছো মই ইয়াতে লিখি লৈছো যে ধৰু আমাৰ বাগিচাৰ প্ৰস্থ x তেনেহলে প্ৰস্থক x ধৰিছো এতিয়া x যদি প্ৰস্থ হয় তেনেহলে দিক হ'ব 2x এই কাৰণ লিখি দিছো আৰু ইয়াৰ দিক হ'ব 2x এতিয়া সপ্ৰমতে আমি Homicoron to Bonausa Homicoron Bonar Pisotami check Corimche A Homicoron or Jugedi Ami Amor Bagisa to Yarkuripo Parimiki measurement to Jugedi Tonale Promotelihi Homicoron to Bonavagote So Amete Homicoron Kenecobonam Homicoron so Bonabolo question a quidisi at a Kalikiman Bagisa honor 800 borgometer 800 borgometer Tanole Kalipurami Bonam so Kalib Kalir Kutro ki soa Kalir Kutro is a Yatemolihi ever Promote Kali তার পিছত ইয়াতে খুত্রব বুয়াই পেলাই সমীকরণটো বনামছো কালি দিয়া আছে 800 মিটার স্কয়ার আর কালির খুত্র যে সোয়া কালি কেনে কয় দৈর্ঘ্য ইনটু প্রস্থ তেনলে সোয়া ইয়াতে লিখি দিউ দৈর্ঘ্য কিমান দৈর্ঘ্য দিয়া আছে 2x ইনটু প্রস্থ প্রস্থ কিমান x ইকুয়াল আছে 800 মিটার স্কয়ার বা তোমালকে ইয়াতে দৈর্ঘ্য ইনটু প্রস্থ লিখি পেলাই তার পিছত লিখিব পারা মই ডাইরেক্ট লিখি দিছো দৈর্ঘ্য এটু প্রস্থ এটু এটু পূরণ করিব লাগিব এতিয়া 2 আৰু xx এ x স্কয়ার আৰু এই 800 টো কেছেটত লৈ আনিলে প্লাসৰ 800 আছে সেইটোত আহিলে মাইনাসৰ 800 হৈ যাব ইকুৱেল হিচাপে দেখো নাই মানে 0 থাকি যাব এতিয়া সোৱা দিগাত সমীকৰণ হৈ গৈছে এই কোৱেশ্চনৰ ৰেকৰ্ডিং আমি সমীকৰণ বনাই লৈছো এতিয়া আমি এই সমীকৰণৰ পৰা এনেকুৱা এই যেটো মেজারমেন্ট দি দিছে কোয়েশ্চনে এই মেজারমেন্ট অনুযায়ী এখন আমৰ বাগিচা তৈয়াৰ কৰিব পাৰিম নেকি আয়তাকাৰ আমৰ বাগিচাখন তৈয়াৰ কৰিব পাৰিম নেকি এটো চেক কৰিম চেক কেনেকুৱা কৰিম সোৱা সমীকৰণটোৰ ভেদ নিৰূপকটো চেক কৰিম আৰু ভেদ নিৰূপকটো যদি শূন্যৰ সমান বা শূন্যতকে ডাঙৰ উলায় তেনহলে ইয়াৰ দুটা মূল থাকিব মানে এই আমৰ বাগিচাখন তৈয়াৰ কৰিব পৰা যাব আৰু যদি ভেদ নিৰূপকটো শূন্যতকে সৰু উলায় তেনহলে সম্ভব নহয় আমৰ বাগিচাখন তৈয়াৰ কৰা তেনলে প্ৰথমতে সম্ভব নে অসম্ভব এটো ভেদ নিৰূপকৰে আমি চেক কৰিলোঁ ইয়াতে মই এবাৰ লিখি দিওঁ কথাখিনি যে সমীকৰণটোৰ দুটা বাস্তৱ মূল থাকিবলৈ হলে সমীকৰণটোৰ ভেদ নিৰূপক শূন্যৰ সমান বা শূন্যতকে ডাঙৰ হ'ব লাগিব ইয়াতে লিখি দিওঁ সো ইয়াতে মই লিখি দিছোঁ সমীকৰণটোৰ দুটা বাস্তৱ মূল থাকিবলৈ হলে ইয়াৰ ভেদ নিৰূপক শূন্যৰ সমান বা শূন্যতকৈ ডাঙৰ হ'ব লাগিব সোয়া শূন্যৰ সমান বা শূন্যতকে ডাঙৰ হলে ভেদ নিৰূপকটো এই সমীকৰণ জৰৰ দুটা মূল থাকিব দুটা মূল থাকিলে তো সোয়া এই আমৰ বাগিচাখন আমি প্ৰস্তুত কৰিব পাৰিম এতিয়া হা ইয়াৰ আমি ভেদ নিৰূপকটো লাও
So, bed nirupok ulabalo hale bed nirupok or khutro is a b square minus 4ac. It is so, a to a b c as a. Then only a b c ami korpora ulam e homikoronor pora. Karon e homikoronor he bed nirupok check koriyasu. So, a homikoronor kene ko thake ax square plus bx plus c equal 0. E to r hit thake. Then only x square logo tia thake. Then only x square logo tia thake as a 2 as a. Then only a equal ke man hobo 2 hoi jabo. Aru x লগত b থাকে তেনলে x লগত ইয়াতে কোনো সংখ্যা নাই x এই নাই তেনলে b ৰ ভ্যালু ইয়াতে কিমান হ'ব শূন্য হৈ যাব আৰু c অকলে থাকে অকলে কি আছে -800 তেনলে c ইকুৱেল হ'ব -800 এতিয়া ইয়াতে আনি ভ্যালু কেটা বহুৱাই দিম সোৱা সোৱা ইয়াতে b স্কোৱাৰ আছে b ৰ ভ্যালু কিমান 0 0 হলে 0 স্কোৱাৰ হ'ব -ৰ -4 ৰ 4 ac এ কিমান 2 সোৱা পূৰণ হৈ আছে এইকাৰণে পূৰণ দি দিছো ইনটু c C kiman -800 -ৰ আছে ইকাৰণে ব্ৰেকেটত ৰাখো -802 এতিয়া সো এখিনি কলপ ক্যালকুলেট কৰি লওঁ সো 0 স্কোৱাৰ মানে 0 হ'ব মাইনাস এটো সো মাইনাসে প্লাস এটো সো মাইনাসে মাইনাসে প্লাস হৈ যাব আৰু তিনিটা পূৰণ কৰিব লাগিব ইকাৰণে আগত সাইনটো ক্যালকুলেট কৰি লৈছো 4 2 8 8 8 গুণ 64 64 আৰু লগত দুটা 0 আছে দুটা 0 এতিয়া সো 0 ৰ কোনো ভ্যালু নাই তেনলে প্লাসৰ 6 4 double 0 হবই এতিয়া সোয়া এটো শূন্যতকে ডাঙৰ হৈছে না খৰু হৈছে এটো সোয়া শূন্যতকে ডাঙৰ হৈছে এটো হৈছে বেদ নিৰূপক সোয়া বেদ নিৰূপক কৰ সূত্র লগাই প্লাই উলাইছো বেদ নিৰূপকটো যেহেতু শূন্যতকে ডাঙৰ উলাইছে তেনলে সোয়া এটো আমৰ বাগিচাখন আমি তৈয়াৰ কৰিব পাৰিম তেনলে সোয়া এতিয়া আমি বাগিচাখনৰ প্ৰশ্ন আৰু দিগুলাও সোয়া কোৱেশ্চনৰ ওপৰত কৈ দিছে যে যদি আমৰ বাগিচা তৈয়াৰ কৰিব পৰা যায় তেনলে দিগাৰ প্ৰশ্ন উলাব লাগে এতিয়া আমি বেদ নিৰূপক দি চেক কৰি লৈছো যে আমৰ বাগিচা তৈয়াৰ কৰিব পৰা যাব কাৰণ সোৱা বেদ নিৰূপক শূন্যতকে ডাঙৰ উলাইছে ডাঙৰ উলালে দুটা বাস্তৱমূল থাকে তেনহলে বাস্তৱমূল থাকিলে তো কি হ'ব এই মেজাৰমেণ্টৰে আমৰ বাগিচা তৈয়াৰ কৰাটো সম্ভৱ হ'ব এতিয়া হা আমৰ বাগিচাখনৰ দিগাৰ প্ৰশ্নটো উলাইলো এতিয়া সোৱা ইয়াৰ দিগাৰ প্ৰশ্নকৰ পৰা উলাম এই সমীকৰণটোৰ পৰা উলাম কাৰণ এই সমীকৰণটো আমি এই কোৱেশ্চনৰ পৰাই বনাইছো এতিয়া এই সমীকৰণৰ পৰা আমি দিগাৰ প্ৰস্তুত হলাম সবাকে নকয়া এতিয়া সোৱা আমি সমীকৰণটোক এবাৰ লিখি লওঁ যিটোৰ পৰা আমি দিগাৰ প্ৰস্তুত হলাম সমীকৰণটো আছে 2x স্কোৱাৰ মাইনাছ 800 ইকুৱেল 0 এই সমীকৰণটো বহুৱাই দিছোঁ এতিয়া ইয়াৰ পৰা এক্সৰ ভেলু ওলাই দিলে সব হৈ যাব তেনহলে 2x স্কোৱাৰ এবাৰ ৰাখোঁ মাইনাছ 800টো সেই ছেটত লৈ গ'লে প্লাছৰ 800 হৈ যাব x স্কোৱাৰ লগত 2 পূৰণ হৈ আছে সেই ছেটত গ'লে 800 ৰ পৰা হৰণ হ'ব 2 দি 8 ত 4 বাৰ লগত দুটা শূন্য আছে দুটা শূন্য এতিয়া হৈ গৈছে x স্কোৱাৰ ইকুৱেল 400 এতিয়া সো ছাত্ৰ ছাত্ৰীসকল আমি জানো যে এটা ছাইডৰ পৰা স্কোৱাৰ উঠালে আনটো ছাইডত কি হয় ৰুট অভাৰ পৰি যায় তেনলে 400 ৰ ওপৰত ৰুট অভাৰ পৰিব এতিয়া সো আমি স্কোৱাৰ ৰুট উঠাই দিম কেনেকৈ উঠাম সো 400 ৰ বৰ্গমূলটো লৈ পেলাই আমি জানো 20 20 গুণ 400 মানে 400 ৰ বৰ্গমূল 20 হয় এতিয়া সোৱা তেনে হলে মই 400 ক 20 স্কোৱাৰ লিখি দিব পাৰিম কাৰণ সোৱা 20 ইনটু 20 400 তো তেনে হলে 20 স্কোৱাৰ মানে 20 ইনটু 20 এতিয়া সোৱা স্কোৱাৰ ৰুট কেনসেল হৈ যাব x ইকুৱেল ওলাই গল 20 এতিয়া সোৱা x মানে কি ওপৰ দেখুৱাইছো মই ইয়াতে সোৱা x মানে হৈছে আমাৰ বাগিচাখনৰ প্ৰস্থ আৰু দিগ হৈছে কিমান 2x আৰু আমাক কোৱেশ্চনে কৈছে যে দিগৰ প্ৰস্থ ওলাবলৈ সো ইয়াতে আমি ধৰি ৰাখিছো আমাৰ বাগিচাৰ প্ৰস্থ x আৰু ইয়াৰ দিগ হৈছে 2x তেনহলে x পাই লৈছো তেনহলে 2x ওলাব পাৰিম এতিয়া সোৱা তেনহলে ইয়াতে লিখি দিওঁ এতেকে আমাৰ বাগিচাখনৰ প্ৰস্থ চাই লোৱাৰ ওপৰত আমি x ধৰিছিলোঁ আৰু x ৰ ভেলু এতিয়া 20 ওলাইছে যেতিয়া 20 মিটাৰ সো কুৱেশ্যনত কালি মিটাৰ স্কোৱাৰত আছিল সেইকাৰণে প্ৰস্থটো মিটাৰত ওলাব আৰু আমাৰ বাগিচাখনৰ দিগ কিমান চোৱা দিগ ওপৰত ধৰিছোঁ আমি 2x এতিয়া 2 ইনটু এক্স কিমান ওলাইছে 20 ওলাইছে চাই লোৱা ইয়াতে এক্স 20 ওলাইছে এতিয়া 2 ইনটু 20 কিমান হ'ব 40 মিটাৰ এতিয়া চোৱা বাগিচাখনৰ প্ৰস্থ ওলাইছে 20 মিটাৰ আৰু দিগ ওলাইছে 40 মিটাৰ আৰু কুৱেশ্যনে আমাক এইটো ওলাবলৈ সুধিছিল যে যদি সম্ভৱ হয় তেনেহ'লে দিগ আৰু প্ৰস্থ ওলাব লাগে তেনেহ'লে প্ৰথমতে আমি চেক কৰি লৈছোঁ যে আমাৰ বাগিচাখন তৈয়াৰ কৰা সম্ভৱ হ'ব তাৰপিছত আমি ইয়াৰ পৰা সমাধান ষ্টাৰ্ট কৰি পেলাই দিগ আৰু প্ৰস্থ ওলাইছোঁ চোৱা দিগ এইটো প্ৰস্থ এইটো ইয়াতে অংকটো সমাপ্ত হৈছে আশা কৰোঁ তোমালোকে ভালদৰে বুজিব পাৰি আছা
আৰু বুজাত কোনো অসুবিধা হলে মোক কমেন্টত জনাবা ভিডিওটো ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰি ল'বা চেনেলটো ছাবস্ক্রাইব কৰি দিবা থেংক ইউ